বিপদত পেলালে জামগুৰি হাটৰ বাছ মালিকসকলক। ঘৰতে মামৰে ধৰিছে বহু লাখ টকাৰ গাড়ী। কৰোনা ভাইৰাছৰ ফলত আজি দুবছৰ ধৰি সাধাৰণ জনজীৱন প্ৰায় স্তব্ধ হৈ পৰিছে। কি সাধাৰণ হাতি খোৱা লোকসকল, কি বাছ মালিকসকল। অসমৰ অসমীয়াৰ হাতত থকা একমাত্ৰ এই ব্যৱসায়টো মৰু মৰু অৱস্থা। বহু নিবনুৱা যুৱকে বেংকৰ ঋণ লৈ একোখন বহু লাখ টকাৰ মূল্য বাছ কিনিছিল, কিন্তু আজি দুটা বছৰে কৰোনা মহামাৰীৰ বাবে ঘৰতে সেই লাখ লাখ টকাৰ বাছসমূহ পেলাই ৰাখিবলগীয়া হৈছে। গুৰুত্বপূৰ্ণ বিষয়টো হ'ল, এখন বাছৰ লগত তিনিটা পৰিয়াল জড়িত হৈ আছিল। জামগুৰিহাটৰ বাছ মালিক, বাছ চালক, হেণ্ডিমেনসকল। কিন্তু এতিয়া যিহেতু দুটা বছৰ এই বাছসমূহ চলিব পৰা নাই, এই তিনিওটা পৰিয়াললৈ বিপদ মাতি আনিছে। আনহাতে দুটা বছৰে বাছসমূহ নাই চলা যদিও বিভিন্ন চৰকাৰী টেক্স আৰু গাড়ীৰ মাহিলী ইনষ্টলমেণ্ট আদি দি থাকিব লগা হৈছে। এতিয়া বাছ মালিকসকলৰ চৰকাৰৰ প্ৰতি অনুৰোধ যে বিভিন্ন চৰকাৰী টেক্সৰ পৰা যাতে তেওঁলোকক মুক্ত কৰে আৰু কিন্তু কিছু সাহায্য প্ৰদান কৰি জীয়াই থকা সুবিধা প্ৰদান কৰে। জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। সন্মুখীন হ'বলগীয়া হৈছে এই বিষয়লৈ ক'বলগীয়া হ'লে, আজি প্ৰায় তিনিমাহ ধৰি ধৰক লকডাউন চলি আছে আৰু আমি সেই বাছকেইখন চলাই ঘৰৰ পোহপাল ল'ৰা ছোৱালী পোহপাল দি চলি কৰি আছোঁ। এতিয়াতো অৱস্থা একেবাৰে বিশেষ বেয়া, কাৰণ কোনোফালে উপায় নাই, কোনো একো এটা কৰিব নোৱাৰোঁ, একো এটা বেলেগ কামলৈও যাব নোৱাৰোঁ, বেলেগ কৰিও খাব নোৱাৰোঁ আমি গাড়ীখনৰ বাহিৰে। যদি চৰকাৰে অকণমান সুবিধাজনক কৰে আমাৰ এই গাড়ী মানুহখিনিৰ কাৰণে অকণমান ব্যৱস্থা এটা কৰে, তেতিয়াহ'লে আমি কোনো লকডাউনত যোৱাবাৰ লকডাউনত আপোনাৰ বিশ্বনাথ চাৰিআলি ডিষ্ট্ৰিক্টত আমাক লৈ গ'ল, লৈ গৈ লকডাউন খটোৱালে আমি কোনো প্ৰাপ্য এটকা নাপালোঁ। 10 দিন 12 দিন খাটিলোঁ কোভিড-19 ডিউটি, আমি কোনো ধৰণৰ খুৰাকীটোৰ বাহিৰে কোনো পক্ষতে আমি এটকা নাপালোঁ ঘৰ চলাবৰ কাৰণে। আচ্ছা, গাড়ী কাগজ পাতি দিব, কাগজ পাতি মানে মালিকে এতিয়া ভাবুকিৰ সন্মুখীন হৈছে। এতিয়া তেখেতসকলে ফাইনেন্স পাৰ্টিসকলে এতিয়া মালিকসকলক ভাবুকি কিছুমান দেখা পোৱা শুনা পাইছোঁ যে গাড়ী টানি নিব বা ইঞ্চুৰেঞ্চ গাড়ী কিস্তি নিদিলে অলপ দিগদাৰ কৰিব, তেনেকুৱাও কিছুমান ভাবুকি শুনা পাইছোঁ আমি মালিকসকলৰ মুখত। সেইখিনি আপোনাৰ মুখ্যমন্ত্ৰী বা পৰিবহণ মন্ত্ৰীক কি অনুৰোধ কৰিব? অনুৰোধ এটাই কৰিছোঁ যাতে তেখেতে আমাক চাওক, মালিকসকলক অকণমান চাওক, মালিকসকলক হ'লেও চাওক গাড়ী, যদি গাড়ী ব্যৱস্থাটো গাড়ী কোভিড-19 এতিয়া আমি খোলক বুলি খুলি দিয়ক বুলি ক'ব নোৱাৰোঁ, বা গাড়ী কোভিড-19 যিহেতুকে চলি আছে সকলো ৰাজ্যৰ সকলো মানুহৰ কাৰণেও অসুবিধা, সকলোৱে নিয়ম নীতি পৰ্যায় মানি চলি থাকিব লাগিব। চৰকাৰে যেতিয়ালৈকে নিয়মটো বান্ধি দিছে মানিবই লাগিব, চলিবই লাগিব, আৰু সেই অনুযায়ী মানে ধৰক চৰকাৰৰ নিয়ম মতে চৰকাৰে অকণমান আমাৰ ফালে চোৱাটো উচিত আৰু উচিত বুলি ভাবোঁ। একাংশ ফাইনেন্স পাৰ্টি আপোনাৰ গাড়ী টানি নিয়াৰ ভাবুকি দিছে, ধৰক কিস্তি দিব নোৱাৰিলে, কিস্তি দিব নোৱাৰাতো টানি নিয়া ভাবুকি দিছে। এতিয়া ভাবুকি দিলেওতো উপায় নাই, এতিয়া ৰাস্তাত গাড়ীখনটো উলিয়াই চলাব নোৱাৰা হৈছে, চলাব নোৱাৰে, কি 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 হেৰিটো উপায় চলাব গাড়ীখন চলিলেহে পইচা দিব পৰা যাব। গাড়ীখন যদি চলাব পাৰে মালিকসকলে তেতিয়াহে পইচা দিব, কাৰণ চৰকাৰৰ নিয়ম নীতিৰ মাজৰে এতিয়া চলিব লাগিব। মালিকসকলেতো ৰাস্তাত উলিয়াই নি খালী গাড়ীখনটো চলালেও নহ'ব, কাৰণ চৰকাৰে যিটো নিয়ম নীতি বান্ধি দিছে সেই নিয়ম নীতিৰ মাজৰে থাকিবই লাগিব সেই বান্ধনত।